অসমৰ বিশিষ্ট সাহিত্যিক শশী ফুকনৰ দেহাৱসাদ নিশা 10:30 বজাৰ পৰা ক্ৰমাৎ জটিল হৈছিল তেওঁৰ স্বাস্থ্যৰ অৱস্থা সন্ধিয়াৰ পৰা দুবাৰকৈ ষ্ট্ৰকত আক্ৰান্ত হৈছিল তেওঁ জিএমচিএইচত শেষ নিশ্বাস ত্যাগ কৰিছে বিস্ময়ৰ প্ৰতিষ্ঠাপক সম্পাদকজনৰ সন্ধিয়াৰ পৰা তেওঁ দুবাৰকৈ ষ্ট্ৰকত আক্ৰান্ত হৈছিল আৰু দীৰ্ঘদিনৰ পৰাই তেওঁ হাস্পতালত চিকিৎসাধীন হৈ আছিল আৰু এই মুহূৰ্তত এটা দুখৰ খবৰ আহিছে সাহিত্যিক শশী ফুকন আৰু আমাৰ মাজত নাই বিশিষ্ট সাহিত্যিক শশী ফুকনৰ দেহাৱসান হৈছে বিস্ময়ৰ প্ৰতিষ্ঠাপক সম্পাদকজনৰ দেহাৱসান হৈছে নিশা 10:30 বজাৰ পৰাই তেওঁৰ শৰীৰৰ অৱস্থা অধিক জটিল হৈ পৰিছিল আৰু তেওঁ কেইবাবাৰো ষ্ট্ৰকত আক্ৰান্ত হৈছিল বুলি জানিব পৰা গৈছে পুনৰবাৰ জনাইছোঁ বিশিষ্ট সাহিত্যিক শশী ফুকনৰ দেহাৱসান হৈছে পূৰ্বতে তেওঁক এখন ব্যক্তিগত হাস্পতালত ভৰ্তি কৰোৱা হৈছিল ব্যক্তিগত হাস্পতালত তেওঁৰ চিকিৎসা চলি আছিল আৰু তাৰ পাছতে ক্ৰমাৎ তেওঁৰ স্বাস্থ্যৰ অৱনতি ঘটিছিল আৰু স্বাস্থ্যৰ অৱনতি ঘটাৰ পাছত তেওঁক লৈ অনা হৈছিল জিএমচিএইচত তেওঁৰ দীৰ্ঘদিন ধৰি চিকিৎসা চলি আছিল জিএমচিএইচতে তেওঁক ভৰ্তি কৰি ৰখা হৈছিল আৰু এতিয়া সেই দুখৰ খবৰটো আহিছে যে বিশিষ্ট সাহিত্যিকগৰাকী আৰু আমাৰ মাজত নাই সন্ধিয়াৰ পৰা তেওঁ দুবাৰকৈ ষ্ট্ৰকত আক্ৰান্ত হৈছিল কিন্তু 10:30 বজাত নিশা 10:30 বজাৰ পৰা তেওঁৰ স্বাস্থ্যৰ অৱস্থা অধিক গুৰুতৰ হৈ পৰিছিল আৰু তাৰ পাছতে এই নভবা নিশ্চিতা খবৰটো আহি পৰিছে আমাৰ মাজলৈ এই মুহূৰ্তত আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক প্ৰিয়ব্ৰতৰ সৈতে প্ৰিয়ব্ৰত বিশিষ্ট সাহিত্যিক শশী ফুকন আৰু আমাৰ মাজত নাই কি আছে সবিশেষ হয় পোৱালী নিশ্চয়কৈ এক ব্যতিক্ৰমী ধাৰা আচলতে অসমীয়া সাহিত্যত তেওঁ আৰম্ভণি কৰিছিলে এক ৰহস্যধৰ্মী যি আচলতে সাহিত্য ধাৰা তেওঁ অসমীয়া সাহিত্য ৰচনা কৰিছিল আৰু প্ৰায় 10:30 বজাত সেই দুখ লগা খবৰটো সেই বেয়া খবৰটো আমাৰ মাজলৈ আহি পৰিছিল আৰু সন্ধিয়াৰ পৰা প্ৰায় দুটাকৈ ষ্ট্ৰক আহিছিল তেওঁৰ ব্ৰেইন ষ্ট্ৰক আহিছিল আৰু দীৰ্ঘদিন ধৰি তেওঁ চিকিৎসাধীন দৰ্শকসকলক জনাই আহিছিলোঁ যে প্ৰায় 1 মাহ 10 দিন ধৰি তেওঁ অসুস্থ হৈ আছিল আচলতে তেওঁ নিজৰ ঘৰৰ আচলতে বাথৰুমত পৰি মগজুত আঘাত পাইছিল আৰু সেই আঘাতৰ পৰা আচলতে যি সংক্ৰমণ হয় সেই সংক্ৰমণৰ পৰা বুকুত আচলতে তেওঁ ইনফেকচন হৈছিল আৰু তাৰ ফলতে তেওঁ লগে লগে হায়াত হস্পিটেলত ভৰ্তি হৈছিল যদিও কিছু আৰ্থিক অৱস্থাৰ বাবে আৰ্থিক অসুবিধাৰ বাবে তেওঁ পাছৰ সময়খিনি আচলতে জিএমচিএইচত ভৰ্তি কৰোৱা দেখিবলৈ পোৱা গৈছিল আৰু চৰকাৰৰ ফালৰ পৰা বিশেষ ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছিল আৰু পাছৰ সময়খিনি যদি আমি চাওঁ তেন্তে আজিৰ দিনটোত সেই বেয়া খবৰটো আহি পৰিছে আৰু তেওঁ প্ৰায় 78 বছৰ বয়সত আজিৰ দিনটোত শেষ নিশ্বাস ত্যাগ কৰিছে আৰু অসমীয়া সাহিত্যৰ প্ৰতি যদি কথা কোৱা হয় তেন্তে ৰহস্যধৰ্মী যি সাহিত্য হয় সেই সাহিত্যৰ প্ৰতি তেওঁ অনবদ্য অৱদান আগবঢ়াই গৈছে বিস্ময় আৰু প্ৰান্তিক বিস্ময় আৰু প্ৰিয় সখী দুখন আলোচনী সেই আলোচনী দুখনৰ তেওঁ সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল আৰু তেওঁ ঘৰৰ পৰাই আচলতে গোটেই কাম কাজখিনি চলাই থকা দেখিবলৈ পোৱা গৈছিল বিগত আচলতে যেতিয়া কৰোণা আহিছিল বা কভিড মহামাৰী আহিছিল কভিড মহামাৰীৰ সময়তো তেওঁ 10 দিনকৈ ধৰি চিকিৎসালয়ত চিকিৎসাধীন হোৱা দেখিবলৈ পোৱা গৈছিল 10 দিন তেওঁ চিকিৎসালয়ত চিকিৎসাধীন হয় তাৰ পাছৰ সময়ত তেওঁ ঘৰৰ পৰাই সেই দুখন আলোচনীৰ আৰম্ভণি কৰিছিল কিন্তু তাৰপিছত তেওঁৰ যেতিয়া সহধৰ্মিনী দেহাৱসান ঘটিছিল তাৰ পাছত বিস্ময় আলোচনীখন আৰু প্ৰিয় সখী আলোচনীখনৰ কিছুদিনৰ বাবে বন্ধ হৈ পৰিছিল কিন্তু ভাল খবৰটো হ'ল যে যোৱা মাহত বা এই বিগত মাহটো অক্টোবৰ মাহৰ প্ৰথমখিনি প্ৰথম ভাগতে আমি দেখিবলৈ পাইছিলো যে বিস্ময় আৰু প্ৰান্তিক প্ৰিয় সখী আলোচনীখন তেওঁৰ পুত্ৰ কুণাল ফুকন আৰু তেওঁৰ দ্বিতীয় পুত্ৰজনে পুনৰ আচলতে ধৰি ৰখাৰ চেষ্টা কৰিছিল আৰু পুনৰ প্ৰকাশৰ চেষ্টা কৰিছিল কিন্তু আজিৰ দিনটোত সেই বেয়া খবৰটো পুনৰবাৰ আহি পৰিল যে তেওঁ পুনৰ দুটাকৈ এটেক আহিল দুটাকৈ এটেক হোৱাৰ পিছত তেওঁ স্বাস্থ্য যথেষ্ট অৱনতি ঘটিল আৰু সন্ধিয়াৰ পৰা আচলতে চিকিৎসকে ইতিমধ্যে যিখিনি তথ্য আমাৰ আগত দিছে বা যিখিনি তথ্য সদৰি কৰিছে সেই তথ্যখিনি অনুসৰি সন্ধিয়াৰ পৰা প্ৰায় দুটাকৈ এটেক আৰু পূৰ্বতে যদি আমি কোৱা হয় তেন্তে হায়াত হস্পিটেলৰ চিকিৎসাধীন হৈ থকা অৱস্থাতো তেওঁ কেইবাটাও এটেক আহিছিল আৰু সেই সময়তো তেওঁ পুনৰবাৰ অসুস্থ হৈ পৰিছিল আৰু তাৰ পাছতো যেতিয়া জিএমচিএইচত ভৰ্তি কৰাইছিল সেই সময়তো কিন্তু তেওঁ এটেক হোৱা দেখিবলৈ পোৱা গৈছিল কিন্তু আজি এটেক দুটা যেন তেওঁৰ আচলতে শেষৰ এটেক দুটা বুলি ক'ব লাগিব কাৰণ সন্ধিয়াৰ পৰা সেই অহা এটেক দুটাই বৰ্তমান সময়ত শশী ফুকনৰ আমাৰ মাজৰ পৰা আমাৰ সমাজৰ পৰা এই সাহিত্য আচলতে যিটো কাণ্ডাৰী বুলি ক'ব লাগিব এক প্ৰকাৰ সাহিত্য কাণ্ডাৰীজনক আমাৰ মাজৰ পৰা কাঢ়ি নিছে পূবালী হয় নিশ্চয় প্ৰিয়ব্ৰত আপোনাক ধন্যবাদ জনাইছোঁ সবিশেষ জনাৰ বাবে আৰু এই মুহূৰ্তৰ এটা খুবেই অবাঞ্চিত খবৰ বুলি ক'ব লাগিব বিস্ময়ৰ প্ৰতিষ্ঠাপক সম্পাদক শশী ফুকন আৰু আমাৰ মাজত নাই 70ৰ দশকত তেওঁ গতানুগতিকতাৰ পৰা ফালৰি কাটি আহি কিবা এটা নতুন কৰাৰ
তেও চেষ্টা কৰিছিল যাৰ বহি প্ৰকাশ আছিল বিস্ময় তেওঁ কল্পনাৰ ফলগুধাৰাত প্ৰবাহিত হৈছিল কিবা নতুনৰ সৃষ্টি আৰু এক অগতানুগতিক কৰ্মৰ তাৰণা আৰু সেই তাৰণাতে জন্ম হৈছিল পাঁচটা দশক ধৰি অসমীয়া আলোচনী সাহিত্যত হদম্ভে নিজৰ আধিপত্য বিস্তাৰ কৰি থকা অসমীয়া আলোচনী জগতৰ এক ব্যতিক্ৰমী চিন্তা প্ৰসূত সম্ভাৰ বিস্ময় যাৰ বেতুপাতৰ পৰা শেষ পৃষ্ঠালৈকে পাঠকৰ বাবে কেৱল আছিল আকৰ্ষণ আৰু আকৰ্ষণ নিশ্চয় ইয়াৰ গুৰি ধৰোঁতাজনৰ নাম ইতিমধ্যে তেও গুৰি ধৰোঁতাজন এতিয়া আমাৰ মাজত নাই শশী ফুকন আৰু আমাৰ মাজত নাই বিশিষ্ট সাহিত্যিকগৰাকী দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিল প্ৰায় পঁচিছ দিন ধৰি তেওঁ আই চি ইউ চিকিৎসাধীন হৈ আছিল প্ৰায় ইতিমধ্যে প্ৰিয়ব্ৰতে কৈছে প্ৰথমে তেওঁক হায়াত হাস্পতালত ভৰ্তি কৰোৱা হৈছিল যিহেতুকে তেওঁৰ ঘৰৰ সমীপতে আছিল হায়াত হাস্পতাল কিন্তু হায়াত হাস্পতালত তেওঁ দীৰ্ঘদিন ধৰি যদিও ভৰ্তি কৰা হৈছিল পিছলৈ তেওঁ কিছু আৰ্থিক সংকটত ভুগিবলগীয়া হৈছিল সেই হাস্পতালখনত ভৰ্তি কৰাৰ পাছত আৰু তাৰপাছতে তেওঁক ততাতৈয়াকৈ জি এম চি এইচৰ চি এন চেণ্টাৰলৈ তেওঁক লৈ অনা হৈছিল উন্নত চিকিৎসাৰ বাবে তালৈ লৈ অনা হৈছিল চি এন জি এম চি এইচত তেওঁ ভৰ্তি হৈ আছিল কিন্তু জি এম চি এইচত তেওঁৰ চিকিৎসা চলি থকাৰ সময়তে এই দুঃখবৰটো আমাৰ মাজলৈ আহিছে তেওঁৰ অৱস্থাৰ কিছু অৱনতি ঘটিছিল সন্ধিয়াৰ ভাগত আৰু তাৰপাছতেই জানিব পৰা গৈছে যে শশী ফুকন আৰু আমাৰ মাজত নাই জি এম চি এইচত শেষ নিশ্বাস ত্যাগ কৰিছে বিস্ময়ৰ প্ৰতিষ্ঠাপক সম্পাদকগৰাকীয়ে সাহিত্যিক সমালোচকৰ তেওঁ কঠোৰ সমালোচনাৰো সন্মুখীন হ'বলগীয়া হৈছিল তেওঁ সেই সমালোচনাকো আওকাণ কৰি কেৱল বিস্ময়ৰ উত্তৰণৰ বাবে তেওঁ লাগি গৈছিল একাধাৰে লাগি গৈছিল আৰু এটা সময়ত অস্পৃশ্য সাহিত্য বুলিও কোনো কোনোৱে মন্তব্য আগবঢ়াবলৈ কুণ্ঠাবোধ নকৰা সেই বিস্ময়ৰ প্ৰথম সংখ্যাটো প্ৰকাশ পাইছিল 1970 চনৰ জানুৱাৰী মাহত তাৰ পৰা 2022 চনৰ ছেপ্টেম্বৰ মাহলৈকে বিভিন্ন উত্থান পতনৰ মাজেৰে আগবাঢ়িছিল বিস্ময়ৰ পথ পৰিক্ৰমা লগতে সৃষ্টি হৈছে অসমীয়া সাহিত্যৰ এটা নতুন যুগ বিস্ময় যুগ আৰু তাৰ পাছতে এইগৰাকী বিশিষ্ট সাহিত্যিকৰ এতিয়া খবৰ আহিছে শশী ফুকন আৰু আমাৰ মাজত নাই বিস্ময় যুগৰ স্ৰষ্টা বুলি ক'ব লাগিব শশী ফুকনক শশী ফুকন দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিল 8 ছেপ্টেম্বৰৰ পৰা তেওঁ অসুস্থ হৈ আছিল 8 ছেপ্টেম্বৰত তেওঁ যেতিয়া প্ৰথমে অসুস্থ হৈছিল তেওঁক মহানগৰীৰ হায়াত হাস্পতালত ভৰ্তি কৰোৱা হৈছিল ইতিমধ্যে আমি উল্লেখ কৰিছোঁ 8 ছেপ্টেম্বৰৰ পুৱা তেওঁ ঘৰতে মূৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল আৰু লগে লগে তেওঁক তাৰ পাছতে হায়াত হাস্পতালত ভৰ্তি কৰোৱা হৈছিল তেওঁক দীৰ্ঘদিন ধৰি আই চি ইউত তেওঁ চিকিৎসাধীন হৈ আছিল প্ৰথিতযশা সাহিত্যিক শশী ফুকন কেইবাবাৰো সংকটজনক পৰিস্থিতিৰ সৈতে তেওঁ মোকাবিলা কৰিবলগীয়া হৈছিল এই হাস্পতালত ভৰ্তি হৈ থকা সময়ছোৱাত সুদীৰ্ঘ প্ৰায় এমাহ বুলিয়েই ক'ব লাগিব প্ৰায় এমাহে তেওঁক আই চি ইউত ভৰ্তি কৰি ৰখা হৈছিল আৰু আই চি ইউত ভৰ্তি কৰি ৰখা বিশিষ্ট সাহিত্যিকগৰাকী আৰু আমাৰ মাজত নাই জীৱন মৃত্যুৰে যুঁজি আছিল তেওঁ কিন্তু নিয়তিৰ নিষ্ঠুৰ পৰিহাস বিশিষ্ট সাহিত্যিকগৰাকীৰ দেহাৱসান ঘটিছে আমি পোনপটীয়াকৈ প্ৰিয়ব্ৰতৰ ওচৰলৈ যাব বিচাৰিম আমি সংযুক্ত হৈছোঁ প্ৰিয়ব্ৰতৰ সৈতে প্ৰিয়ব্ৰত আপুনি বৰ্তমান জি এম চি এইচত উপস্থিত আছে কি ব্যৱস্থা কৰা হৈছে কেতিয়া সৎকাৰ কৰা হ'ব কিবা সবিশেষ আছে নেকি হয় পুবালি আমি বৰ্তমান সময়ত উপস্থিত হৈছোঁহি আচলতে জি এম চি এইচৰ কেম্পাছৰ ভিতৰত আৰু গোটেই কথাখিনি যদি জনাবলৈ যাওঁ তেন্তে প্ৰায় একমাহ দহদিন পূৰ্বে তেওঁ অসুস্থ হৈ পৰিছিল অৰ্থাৎ তেওঁৰ ঘৰৰ ভিতৰতে আচলতে বাথৰুমত পৰি তেওঁ যথেষ্ট আঘাতপ্ৰাপ্ত হৈছিল আৰু মূৰত আঘাতপ্ৰাপ্ত হৈছিল তেওঁ মূৰৰ পৰা যথেষ্ট ৰক্তক্ষৰণ হৈছিল তাৰ পাছতে তেওঁলোকৰ ঘৰৰ সমীপতে থকা হায়াত হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল ভৰ্তি কৰোৱাৰ পাছতে তেওঁ প্ৰায় পঁচিছৰ পৰা 27 দিন ধৰি হায়াত হস্পিটেলত চিকিৎসাধীন হোৱা দেখিবলৈ পোৱা গৈছিল কিন্তু ঘৰৰ আচলতে যি আৰ্থিক অৱস্থা আছে আৰ্থিক অৱস্থাৰ বাবে তেওঁ চৰকাৰৰ সাহায্যক্ৰমে জি এম চিএইচত ভৰ্তি কৰিছিল পৰৱৰ্তী সময়ত আৰু তাৰ পাছতে জি এম চিএইচত চিকিৎসাধীন হৈ আছিল তেওঁ আৰু কিন্তু যদি ক'বলৈ যোৱা হয় তেন্তে সেই সময়তো যি সময়ত হায়াত হস্পিটেলত চিকিৎসাধীন হৈ আছিল সেই সময়তো যথেষ্ট তেওঁৰ কেইবাটাও আচলতে এটেক অহা দেখিবলৈ পোৱা গৈছিল বা ষ্ট্ৰক অহা দেখিবলৈ পোৱা গৈছিল সেই সময়তো কিন্তু তাৰ পাছতো জি এম চিএইচত চিকিৎসাধীন হৈ থকা সময়তো ষ্ট্ৰক হোৱা দেখিবলৈ পোৱা গৈছিল আৰু আজিৰ দিনটোত সন্ধিয়াৰ পৰা যদি 10:30 বজাৰ ভিতৰত পোৱা হয় তেন্তে দুটাকৈ ষ্ট্ৰক আহিছিল বুলি জানিব পৰা গৈছে আৰু এই দুটা ষ্ট্ৰকে যেন আচলতে কাল হৈ পৰিল শশী ফুকনৰ বাবে আৰু বিস্ময়ৰ প্ৰতিষ্ঠাপক সম্পাদক তথা আচলতে এই ব্যতিক্ৰমী ধাৰা আৰম্ভ কৰা সেই ব্যক্তিজনৰ বৰ্তমান সময়ত যেন দেহাৱসান ঘটিছে বুলি ক'ব পাৰি বৰ্তমান সময়ত কাৰণ কিছু সময় পূৰ্বে ডক্টৰে ইতিমধ্যে ঘোষণা কৰিছে সেই কথা আৰু তেওঁৰ পুত্ৰ যি দুজন ব্যক্তি দুজন পুত্ৰ আছিল এই সময়ত এজন পুত্ৰ বৰ্তমান সময়ত জি এম চিএইচতে আছে আৰু এজন পুত্ৰ ঘৰৰ পৰা বৰ্তমান সময়তো জি এম চিএইচৰ দিশে আহি থকা দেখিবলৈ পোৱা গৈছে গতিকে গোটেই কথাখিনি আচলতে চিকিৎসকৰ লগত কথা পতাৰ পাছত বা তেওঁলোকৰ যি আত্মীয় আছে দুজন পুত্ৰৰ লগত কথা পতাৰ পাছতহে আমি জানিব পাৰিম পূৰ্বালি কিন্তু এই সময়ত আটাইতকৈ দুখৰ খবৰটো বা আটাইতকৈ অসমবাসীৰ বাবে বেয়া লগা খবৰটো হ'ল যে ব্যতিক্ৰমী যি ৰহস্যৰ ধৰ্মী লিখাৰ
যি সাহিত্য চৰ্চাৰ যি ধাৰা আৰম্ভ কৰা ব্যক্তি শশী ফুকন বৰ্তমান সময়ত আমাৰ পৰা হেৰাই গৈছে পুৱালি সৎকাৰ কেতিয়া কৰা হ'ব বা ক'ত কৰা হ'ব কিবা বিশেষ গম পাইছে নেকি প্ৰিয়প্ৰদ নিশ্চয় পুৱালি বৰ্তমান সময়ত আমি জি এম চেচত আহি উপস্থিত হৈছোঁহি আৰু তেওঁৰ দুজন পুত্ৰ বৰ্তমান এজন পুত্ৰ ইয়াতে আছে আৰু আনজন পুত্ৰ বৰ্তমান সময়ত চিকিৎসালয়ৰ দিশে আহি আছে গতিকে তেওঁলোক বৰ্তমান সময়ত ইয়াতে উপস্থিত হোৱা নাই আৰু যথেষ্ট বৰ্তমান সময়ত নিশা হোৱা দেখিবলৈ পোৱা গৈছে গতিকে আজিৰ দিনটোত যে বা আজিৰ নিশাটোত তেওঁলোকৰ গোটেই কথাখিনি আচলতে স্পষ্ট হৈ পৰা নাই তেওঁলোকে কেতিয়া কেনেধৰণে আচলতে গোটেই কামখিনি আগবঢ়াই আনিব বা তেওঁ শশী ফুকনৰ অন্তিম সৎকাৰ ক'ত কৰা হ'ব কেনেধৰণে কৰা হ'ব তেওঁলোকৰ মাজতো হয়তো বৰ্তমান সময়ত আলোচনা কৰা হোৱা নাই কিন্তু তেওঁলোকে যেতিয়া সময়তে আচলতে চিকিৎসালয়ত একত্ৰিত হ'ব বা গোটেই কথাখিনি তেওঁলোকক আমি যেতিয়া লগ কৰিম গোটেই কথাখিনি তেতিয়া জানিব পৰা হ'ব আৰু স্পষ্ট হ'ব আমি দৰ্শকসকলক সেই কথা পোনপটীয়াকৈ জনাই যাব পাৰিম নিশ্চয় প্ৰিয়ব্ৰত আপোনাক ধন্যবাদ জনাইছোঁ সবিশেষ জনোৱাৰ বাবে আৰু ইতিমধ্যে প্ৰিয়ব্ৰতে উল্লেখ কৰিছে পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ সন্ধিয়াৰ ভাগত দুটাকৈ ষ্ট্ৰকত তেওঁ আক্ৰান্ত হৈছিল আৰু সেই দুটাকৈ ষ্ট্ৰকেই তেওঁৰ জীৱনলৈ আচলতে কাল নমায়না বুলি ক'ব লাগিব শশী ফুকন বিশিষ্ট সাহিত্যিকগৰাকী আৰু আমাৰ মাজত নাই অসমৰ বাবে অসমীয়া সাহিত্যিক সাহিত্যৰ জগতখনৰ বাবে বিস্ময় আছিল তেওঁৰ অনবদ্য অৱদান আসন্ন উপ